এই বিষাদ জীৱন এক জটিলতাৰ পথ। এই জটিলতাৰ বাট যদি কেতিয়াবা আইত গুচকি পাৰ কৰিব লাগে, আকৌ কেতিয়াবা সন্মুখীন হ'ব লাগে প্ৰকাণ্ড ধুমুহা, সহজে পাৰ হ'ব নোৱাৰা এক নদী। মানুহ হৈ জন্মিছো যেতিয়া যুদ্ধ কৰিবই লাগিব, লাগিলে জটিলতাৰ পৰ্বতখন যিমানেই উচ্চ নহওক কিয়। সেই প্ৰকাণ্ড ধুমুহাজাকে ক'ত উৰুৱাই পেলাব আৰু নদীৰ ঢৌৱে ক'ত কেনেকৈ উঠুৱাই নিব ধৰিব কি নোৱাৰিব। কথা তুমি বাকি ধোয়া রাতে